Sound. Hi. Hi everyone. কি খবৰ সকলোৰে? So welcome to Scordemy NEET platform. মোৰ নাম Simran আৰু মই হলো তোমালোকৰ NEET Biology Educator and Mentor. So যোৱাকালিলৈকে আমি কি পঢ়ি আছিলো? যোৱাকালিলৈকে আমি পঢ়ি আছিলো Biological Classification Chapter 2 Monera Kingdom, right? So Monera Kingdom পঢ়িছো লগতে আমি কি পঢ়িছিলো Moneraৰ আগতে বায়োলজিক্যাল ক্লাসিফিকেশনৰ অকমান ইন্ট্ৰোডাকশন যে বায়োলজিক্যাল ক্লাসিফিকেশন কি হয় বায়োলজিক্যাল ক্লাসিফিকেশন কোনে দিছিলে কোনে প্ৰপ'জ কৰিছিলে তাৰ পিছত আমি কি পঢ়িছিলো যে এৰিষ্টটলৰ কথা পঢ়িছিলো যে লাইফ ফৰ্মছ আমাৰ ওয়াৰ্ল্ডত পৃথিৱীত যিমান লাইফ ফৰ্মছ পোৱা যায় লিভিং অৰ্গানিজমছ পোৱা যায় সিহঁতক কেনেকৈ ডিভাইড কৰা হয় প্লান্টছ একপিনে এনিমেলছ একপিনে তাৰ পিছত আমি কি কৰিছিলো যে প্লান্টছক আকৌ কেনেকৈ ডিভাইড কৰিছিল বা কেটেগৰাইজ কৰিছিল অন দা বেচিছ অফ সাইজ ৰাইট হাৰ্বছ শ্ৰাবছ ট্ৰিজ মনত আছে নে তাৰ পিছত পঢ়িছিলো এনিমেলছৰ কথা যে এটা অন দা বেচিছ অফ হ্যাবিটেট টেৰেষ্ট্ৰিয়েল একুৱেটিক বা ফ্লাইং আৰু এটা আছিলে কি অন দা বেচিছ অফ ব্লাড এনহেইমা অৰ এনেইমা ৰাইট সো এইখিনি অকনমান কুইক ৰিক্যাপ আছিলে যোৱাকালিৰ ক্লাছৰ এইখিনি ইন্ট্ৰোডাকশনৰ পিছত আমি কি পঢ়িছিলো 5 কিংডম ক্লাসিফিকেশন যত আমি লাষ্ট যোনটো পাইছিলো 5 কিংডম প্ৰপ'জ বাই R.H. Whittaker যত আমি কি পাইছিলো কিংডম মনেৰা প্ৰতিষ্ঠা ফাঞ্জাই প্লান্টিং এণ্ড অ্যানিমেলিয়া সো মনেৰা সিন্স ফাৰ্স্ট কিংডম হয় সো আমি মনেৰাৰ পৰা ষ্টাৰ্ট কৰিছিলো মনেৰাৰ অকনমান ইন্ট্ৰোডাকশন দিছিলো সো আজি আমি মনেৰা টপিকটোকে কি কৰিম কন্টিনিউ কৰিম আৰু ট্ৰাই কৰিম যে মনেৰা টপিকটো আজি আমাৰ একেবাৰে বিন্দাস শেষ হৈ যাওক অলৰাইট সো স্টাৰ্টিং উইথ দিস উই হ্যাভ বায়োলজিক্যাল ক্লাসিফিকেশন টপিক কি লিখা আছে ইয়াতে মনেৰা সো লেকচাৰ 2 গৈ আছে এইখিনি আছিল আমাৰ যোৱাকালিৰ কুইক ৰিক্যাপ ক'ত আমি এন্ড কৰিছিলো ডিফাৰেন্ট শেপস অফ ব্যাকটেৰিয়া ডু ইউ ৰিমেম্বৰ ব্যাকটেৰিয়া কিমান শেপস কৈছিলো ককাছ বেচিলাছ স্পাইৰুলাম এণ্ড ভিব্ৰিয়াম ক্লাছত আহিছা নে সবে are you present in the class সবে আহিছা okay so আমি কি পঢ়িছিলো এইখিনি লৈকে আছিল আমাৰ যোৱাকালি যত আমি ক্লাছটো হোল্ড কৰিছিলো এটো কি আছিল ডিফাৰেন্ট শেপস অফ ব্যাকটেৰিয়া then we have কি আছে নিউট্ৰিশন অফ ব্যাকটেৰিয়া আজি আমি কি পঢ়িম নিউট্ৰিশন অফ ব্যাকটেৰিয়া সো নিউট্ৰিশন অফ ব্যাকটেৰিয়া পঢ়াৰ আগত তোমালোকে পঢ়িছানে নাই মনেৰা এনসিইআৰটিৰ পৰা মই ভালকে নাজানো সো ষ্টিল এটা কাম কৰো মনেৰাৰ অকনমান কুইক ৰিক্যাপ দি দিও যে মনেৰাত কি আছিলে সো মনেৰা বুলি মই যেতিয়া কৈছো মনেৰা কি আছিলে মনেৰা দুটা টাইপছৰ আছিলে এটা আছিলে আৰ্কিয়া ব্যাকটেৰিয়া এটা আছিলে ইউ ব্যাকটেৰিয়া যেতিয়া মই কৈছো আৰ্কিয়া ব্যাকটেৰিয়া মানে কি হয় প্ৰিমিটিভ ব্যাকটেৰিয়া ঠিক আছে প্ৰিমিটিভ ব্যাকটেৰিয়া আছিলে আৰু লগতে কি আছিলে যে সেই প্ৰিমিটিভ ব্যাকটেৰিয়াবোৰত বহুত স্পেশালাইজ ক্যাৰেক্টাৰ্স আছিল যে সিহঁতে এক্সট্ৰিম কন্ডিশনছতো কি হৈছিলে সাৰ্ভাইভ কৰিব পাৰিছিলে বিকজ লাইক হেলোফাইলছ হোক একেবাৰে সেলাইন কন্ডিশনছ দেন থাৰ্মোফাইলছ হোক দেন হট স্প্ৰিংছ হোক যি এক্সট্ৰিম কন্ডিশনছ আছে সিহঁতে সাৰ্ভাইভ কৰিছিলে সেইকাৰণে সিহঁতক কি বুলি কোৱা হৈছিল সিহঁতক কোৱা হৈছিল স্পেশাল কাইন্ড অফ ব্যাকটেৰিয়া যদি মই ইউ ব্যাকটেৰিয়াৰ কথা কওঁ ইউ ব্যাকটেৰিয়া এনেকুৱা টাইপৰ ব্যাকটেৰিয়া যোনটো ট্ৰু ব্যাকটেৰিয়া বুলি কোৱা হয় ট্ৰু ব্যাকটেৰিয়া মানে আমি দুনিয়াখনত যিমান বাকি বেলেগ ব্যাকটেৰিয়া নৰ্মেল ব্যাকটেৰিয়া পাওঁ সেইবোৰক কি বুলি কোৱা হয় ইউ ব্যাকটেৰিয়া ইউ মানে ট্ৰু ব্যাকটেৰিয়া সো ট্ৰু ব্যাকটেৰিয়া কি হয় নৰ্মেল লাইক প্ৰোক্যাৰিঅটছৰ যি ক্যাৰেক্টাৰ্স আছিল মনেৰা মানে কি মনেৰা মানে ব্যাকটেৰিয়া কি আছিল প্ৰোক্যাৰিঅটছ আছিল ৰাইট প্ৰোক্যাৰিঅটছ আৰু ইউক্যাৰিঅটছ যোনবোৰ আছিল ইউক্যাৰিঅটছক আমি প্ৰতিষ্ঠাত কিংডমত ভগাই দিছিলো সো মনেৰা কিংডমত কি আছিল প্ৰোক্যাৰিঅটছৰ যিমান ক্যাৰেক্টাৰ্স আছে লাইক নিউক্লিয়াছ আছে বাট ওয়েল ডিফাইন্ড নহয় ট্ৰু নিউক্লিয়াছ এবসেন্ট আছিল মানে নিউক্লিয়াছৰ ওপৰত যোনটো মেমব্ৰেন থাকে মেমব্ৰেন বাউন্ড নিউক্লিয়াছ হেতু কি আছিল এবসেন্ট আছিল নিউক্লিয়াছটো ফ্ৰীলি সাইটোপ্লাজমত প্লেস কৰা আছিল তাৰ পিছত কি আছিল মনত কৰা কি আছিল তাৰ পিছত আমাৰ সেল মেমব্ৰেন বাউন্ড অৰ্গেনেলছ যিমান আছিল মেমব্ৰেন বাউন্ড অৰ্গেনেলছ ৰাইবোজোমছ লাইজোজোমছ গলগি তাৰ পিছত আৰু কি ক'ব পাৰা তাৰপিছত কি হ'ব পাৰে যিমান সেল অৰ্গেনেলছ আছে লাইজোজোম ৰাইবোজোমছ মাইটোকন্ড্ৰিয়া লাইসোজোমছ গলগি apparatus যিমান আছে সেইবোৰ সব যিমান সেল মেমব্ৰেন বাউন্ড অৰ্গেনেলছ সব কি আছিল এবসেন্ট আছিল ঠিক আছে সেইখিনি হৈ গল আমাৰ মনেৰাৰ ক্যাৰেক্টাৰিষ্টিক্স যিমানখিনি আমি পঢ়িছিলো তাৰ পিছত এতিয়া আমি আহিম কি নিউট্ৰিশন অফ ব্যাকটেৰিয়া যেতিয়া আমি কওঁ নিউট্ৰিশন অফ ব্যাকটেৰিয়া হোৱাট ডু ইউ মিন বাই নিউট্ৰিশন অফ ব্যাকটেৰিয়া তাৰ মানে ব্যাকটেৰিয়াটোৱে খানা মিন্স ফুড কেনেকে বনায় কেনেকে ফুডটো লয় বা নিজে ইউটিলাইজ কৰে হেতু কি বুলি কোৱা হয় নিউট্ৰিশন ইন ব্যাকটেৰিয়া সো ব্যাকটেৰিয়া বুলি আমি যেতিয়া কৈছো দ্যাট মিন্স
আমি ব্যাকটেরিয়া কিহৰ পঢ়ি আছো we are studying bacteria bacteria বুলি যেতিয়া কম that means monera monera so monera ৰ কথা আমি পঢ়ি আছো bacteria বুলি যেতিয়া কম that means তোমাকে মনত ৰাখিব I am talking about monera all right so monera ৰ কথা যেতিয়া কম first আমাৰ তাত কি আছে nutrition in bacteria nutrition যদি কও আমি bacteria দুটা types ৰ হ'ব পাৰে Before starting with the nutrition, make sure that tumalkor NCERT logote eta notebook aru pen and pencil plus jodi highlighter ba kiba mark koribo loga beleg color or pen ba kiba ase loi loba jiman khini koi jam first line by line NCERT pohi jaba NCERT mane milai jaba moi because eta nutrition topic to NCERT pra ulai loba thik ase so jetia moi kom eta idea pai jaba tumalke plus NCERT jetia pohiba olop help hoi jabo tumalkor thik ase baki khini ami NCERT highlights taku discuss korim So, যেতিয়া আমি কম nutrition and bacteria কেনেকুৱা হয় যে দুটা ধৰণৰ হয় অটোট্ৰফিক হ'ব পাৰে প্লাস হেটেৰোট্ৰফিক হ'ব পাৰে ঠিক আছে সো অটোট্ৰফিক আৰু হেটেৰোট্ৰফিক একেবাৰে আমি বেস বা বেসিক কনসেপ্টৰ পৰা যাম বিকজ আমাৰ ইয়াতে কি লাগিব ৰট্টা মাৰিব নালাগে আমি কি কৰিব লাগিব কনসেপ্ট বিল্ডিং কৰিব লাগিব ৰাইট সো অটোট্ৰফিক এণ্ড হেটেৰোট্ৰফিক বুলি যেতিয়া কও ক্লাস 6 7 ৰ পৰা আমি পাই আছো what do you mean by autotrophic what do you mean by heterotrophic so autotrophic বুলি আমি যেতিয়া কম Autotrophic bacteria মানে কি হয় auto means what ইয়াতে autotrophic bacteria কথা আছে first আমি কি ডিসকাস কৰিম okay let me take one blank slide okay blank slide lolo now we will be talking about autotrophic মই মানি লৈছো যে তোমালোকে suppose I know তোমালোকে জানা still I am considering that তোমালোকে autotrophic and heterotrophic ৰ কথা নাজানা what do you mean by autotrophic and what do you mean by heterotrophic ঠিক আছে so যেতিয়া মই কম autotrophic what do you mean by autotrophic organisms are those organisms which can make their own food ঠিক আছে মই লিখি দিও those organisms which can make their own food ঠিক আছে তাৰ পিছত সেকেন্ড পইণ্ট আমাৰ কি আহিব they use eta bostu use kore hiyote khana banabole food banabole they use this organisms whatever be plants may be bacteria they use one particular source hey source to ki hobo what is the source what is the name of the source is what the source is they use sunlight ঠিক আছে etu hoy gol amar ki sunlight etu hoy gol amar autotrophic bacteria kotha sunlight all right tar pisot amar ase ki heterotrophic bacteria so whenever I talk about heterotrophic bacteria these organisms those organisms which do not have those organs which cannot do not na lage which cannot make their own food ঠিক আছে that means hihote nije food banabo noare that means teuluke keneke khabotu lagibo teuluker energy lagibo so food korpra lobo they will take the food they will take the energy from the autotrophs they depend on autotrophs all right so eikhini ki hol amar autotrophic and heterotrophic কি হয় এইটো কথা so autotrophic মানে I know you know যে জিমান খিনি organisms green color হয় like plants
Autotrophic বুলি যেতিয়া আমি কওঁ মেইনলি আমাৰ কি আহে মাথাত প্লান্টছৰ কথা আহে ৰাইট যে প্লান্টছে কি কৰে তেওঁলোকে নিজে নিজৰ ফুডবোৰ সিনথেসাইজ কৰি লয় কেনেকৈ সিনথেসাইজ কৰে উইথ দা হেল্প অফ ফটোসিনথেসিস বাই দা প্ৰসেছ অফ ফটোসিনথেসিস কি কৰে সানলাইটৰ পৰা লাইটটো ল'ব লৈ পিনে কি কৰিব ফটোসিনথেসিস কৰি পিনে ফুড বনায় ৰাইট বাট এতিয়া আমি কি পঢ়ি আছো প্লান্টছৰ কথা পঢ়ি আছো না বেক্টেৰিয়াৰ কথা পঢ়ি আছো বেক্টেৰিয়াৰ কথা পঢ়ি আছো সো বহুতে তোমালোকে কি হয় কনফিউজন হৈ যায় যে আমি প্লান্টছৰ কথা পঢ়ি আছো নেকি নহয় যেতিয়া আমি অটোট্ৰফিক কম বা হেটেৰোট্ৰফিক কম that means in this particular lecture we are discussing about monera monera is a bacteria so autotrophic bacteria বুলি যেতিয়া কম তাৰ মানে কি হ'ব আমি পাৰ্টিকুলাৰ এটা বেক্টেৰিয়াৰ কথা পঢ়ি আছো যোনটো কি হয় অটোট্ৰফিক হয় এতিয়া হেটেৰোট্ৰফিক বুলি মই যেতিয়া কম that means we know the heterotrophic organisms are such organisms which cannot make their own food সিহঁতে নিজে নিজৰ খানা বনাব নোৱাৰে So কি কৰে they are dependent on this autotrophs right autotrophs মানে plants ৰ ওপৰত dependent হয় তাৰ মানে কি সিহঁতে কি নকৰে heterotrophs photosynthesize নকৰে photosynthesis নকৰা পিছত সিহঁতে কি কৰিব নোৱাৰে sunlight তাৰ মানে সিহঁতৰ food বনোৱাৰ কাৰণে necessary নহয় ঠিক আছে now autotrophic আৰু heterotrophic overall concept টো আমি বুজিলো এতিয়া আমাৰ ইয়াতে আহিছে autotrophic bacteria কথা যে bacteria কি হয় autotrophic bacteria so autotrophic bacteria বুলি যেতিয়া কম autotrophic bacteria are those bacteria which can make their own food যোনে নিজৰ খোৱাবোৰ নিজৰ খাদ্যবোৰ নিজে বনাব পাৰে লগতে হিহতে কি কৰে সানলাইট যোনটো এনাৰ্জি যোনটো ফুড বনাবলে যোনটো এনাৰ্জি লাগে লাইক এনাৰ্জি বুলি যেতিয়া কম সাপোজ ভাবি লোৱা আমি যেতিয়া সাপোজ ভাত বনাব লাগে ঠিক আছে বা মাংস বনাব লাগে বা যিকোনো খানা বনাব লাগে তেতিয়া কি হয় আমাৰ কি লাগিব খানাটো কেঁচাটো তুমি খাব নোৱাৰা সাপোজ এতিয়া তোমাৰ তাত এটা আলু আছে কেঁচাটো খাব নোৱাৰা you have to cook it right so কুকিংৰ কাৰণে কি লাগিব জুই লাগিব ফায়াৰ লাগিব সেই ফায়াৰটো কেনেকৈ হয় লাইক তুমি ধৰা খৰিৰে বনালা চৌকাত বনালা নহলে গেছত বনালা so that is what the fire is the energy যোনটোৰ কাৰণে কি হয় খানাটো বনি আছে similarly সেই photosynthesisৰ টাইমত কি হয় যে ব্যাকটেৰিয়াটোৱে খানা যে বনায় সেই খানা বনোৱা এনাৰ্জিটো কৰ পৰা পায় from the sunlight sunlightৰ পৰা কি কৰে খানা বনোৱা এনাৰ্জিটো লয় so ইয়াতে কি কৈছে অটো মানে কি অটো মানে সেলফ ঠিক আছে নিজে নিজৰ কি কৰে খানাবোৰ বনায় এটা অটোট্ৰফিক ব্যাকটেৰিয়া বুলি যেতিয়া কম ইয়াতে সাপোজ মই ডেফিনেশন খিনি লিখি দিও this bacteria makes there so মই বেসিক বস্তুখিনি লিখি কিয় দি আছো because so that তোমাকে NCERT পৰা মিলাই লব পাৰা this bacteria makes their own food ঠিক আছে এইখিনিত মই লিখা নাই যে এই ব্যাকটেৰিয়া কি কৰে uses the energy from sunlight লিখা নাই কিয় লিখা নাই ৰিজন আছে so যেতিয়া নরমালি কম autotrophic bacteria that means you have to understand যে এই ব্যাকটেৰিয়াবোৰ নিজে নিজৰ খানাবোৰ বনাই লব পাৰে এতিয়া autotrophic bacteria are of two types এটা হল আমাৰ photosynthetic bacteria আৰু এটা হল chemosynthetic bacteria so photosynthetic bacteria যেতিয়া কম photo the term photo মানে কি হয় photo means light right photo means light so this bacteria they use light energy for making food photo কৈছে that means সিহঁতে কি ইউজ কৰিব light energy ইউজ কৰিব তাৰ পিছত সেকেন্ডটো আছে আমাৰ chemosynthetic bacteria so chemosynthetic chemo মানে কি হয় chemicals ঠিক আছে এনেকুৱা ব্যাকটেৰিয়া যোনে কি কৰিব chemicals ইউজ কৰিব they use chemicals chemical energy for making food ঠিক আছে so
কি কৰিম আমি অটোট্ৰফিক ব্যাকটেৰিয়া আৰু কি আছে আমাৰ ফাৰ্স্ট অফ অল অটোট্ৰফিক ব্যাকটেৰিয়া কি হৈছে এই ব্যাকটেৰিয়াবোৰে নিজে নিজৰ খোৱা বনাই আছে they are of two types this autotrophic bacteria is of two types ঠিক আছে so এই দুটা types কি হয় first one is your photosynthetic second one is your chemosynthetic so photosynthetic মানে যেতিয়া light energy use কৰিব আৰু chemosynthetic মানে যেতিয়া chemical energy use কৰিব ঠিক আছে so আমি কি পঢ়ি আছো এতিয়া এইখিনিটো হৈ গল অটোট্ৰফিকৰ আমি কি গম পালো এক্সাম্পল গম পালো so don't worry মই chemosynthetic বুলি যেতিয়া কম মই কি কৰিম একদম ডিটেইলছত আকৌ মই বুজাই দিম যে chemosynthetic মানে কেনেকে chemical energy কি কৰে কেনেকে ইউজ কৰে মই ডিটেইলছত বুজাম but just এটা মই এতিয়া rough idea এটা দি আছো তাৰ পিছত আছে আমাৰ হেটেৰোট্ৰফিক ব্যাকটেৰিয়া সো আমি যেতিয়া কৈছো নিউট্ৰিশন ইন ব্যাকটেৰিয়া দুটা ধৰণৰ হ'ব পাৰে অটোট্ৰফিক হ'ব পাৰে হেটেৰোট্ৰফিক হ'ব পাৰে অটোট্ৰফিকত কি পালো ফটোসিন্থেটিক এন্ড কেমোসিন্থেটিক হেটেৰোট্ৰফিক যেতিয়া কম তেতিয়া আমাৰ তাত কি আছে সেপ্ৰোট্ৰফিক প্যাৰাসাইটিক সিম্বায়োটিক ঠিক আছে সো সেপ্ৰোট্ৰফিক বুলি যেতিয়া আমি কও ডু ইউ নো what is seprotrophic Saprotrophic বুলি যেতিয়া কম তাৰ মানে those bacteria which rely or which depends বা যোনে নিজৰ খানাবোৰ কি কৰে they take it বা utilize it from the dead and decaying matter ঠিক আছে যেতিয়া suppose plants আছে এটা গছ আছে বা এটা সৰু shrub আছে ঠিক আছে shrub টো কি হল মৰি গল বা এটা tree আছে tree টো মৰি গল মৰা পিছত কি হৈছে মাটিত পৰি আছে সেই tree টো কি হৈছে লাহে লাহে ডিকম্পোজ হৈ যায় আছে সো সেই dead and decomposing matter যোনটো আছে সেই tree টো মৰি যোৱা পিছত সেই tree টোৰ পৰা কি কৰিব নিউট্ৰিয়েন্টস বোৰ আমাৰ এই সেপ্ৰোট্ৰফিক ব্যাকটেৰিয়াই কি কৰিব লৈ লব ইউটিলাইজ কৰি লব আৰু সেই ফুড বোৰক কি কৰিব নিজৰ খানা হিচাপে কি কৰিব ইউজ কৰিব সো depends on dead and decaying matter ঠিক আছে তাৰ পিছত আছে প্যাৰাসাইটিক বুলি মই যেতিয়া কম that means parasitic bacteria বুলি যেতিয়া কম what is parasitic bacteria are those bacteria which depends বা যোনে নিজৰ খানা কি কৰে লিভিং অৰ্গানিজমৰ পৰা লয় ঠিক আছে suppose মই কৈ আছো কি বুলি কয় এক্সাম্পল সাপোজ লাইস চাইছে না লাইস এটা মানে অকনি মূৰত থাকে সেইটো কি বুলি কোৱা হয় that is told as the parasitic right যোনে কি কৰে আমাৰ মূৰৰ যিমান মাথাৰ ব্ৰেইনৰ যিমান ব্লাড আছে সেই ব্লাডবোৰ কি কৰে সাক কৰি আছে ৰাইট সো তাৰ মানে প্যাৰাসাইটিক ব্যাকটেৰিয়াৰ কাৰণে কি লাগিব এটা আমাৰ হোষ্ট লাগিব হোষ্ট অৰ্গানিজমটো কি হ'ব হোষ্ট অৰ্গানিজমটোৰ পৰা সেই প্যাৰাসাইটিক ব্যাকটেৰিয়াই কি কৰিব এনাৰ্জি as in the form of food কি কৰিব ইউটিলাইজ কৰিব ঠিক আছে that means host tour কি হৈ আছে host অৰ্গানিজমৰ লস হৈ আছে প্যাৰাসাইটিক অৰ্গানিজমটোৰ বা ব্যাকটেৰিয়াটোৰ কি আছে লাভ হৈ আছে depends on living organism ঠিক আছে তাৰ পিছত আছে আমাৰ symbiotic bacteria symbiotic বুলি যেতিয়া কো that means it is a বহুত মিউচুয়াল কাইন্ড অফ রিলেশনশিপ ঠিক আছে তাৰ মানে কি হয় symbiotic যেতিয়া কম মিউচুয়াল হৈ আছে তাৰ মানে দুটা অৰ্গানিজম থাকিবা এটা হোষ্ট সাপোজ আৰু এটা প্যাৰাসাইট সো দুটা কি কৰিব হেল্প কৰিব গ্ৰো হবলে ঠিক আছে জিআই থাকিবলে মানে লাইফ প্ৰসেসবোৰ কৰিবলে হেল্প কৰিব লাইক সাপোজ মই কলো যে রাইজোবিয়াম ঠিক আছে রাইজোবিয়াম ব্যাকটেরিয়া আছে রাইজোবিয়ামে কি কৰিছে সাপোজ তুমি এটা পি প্লান্ট লোৱা ঠিক আছে এক্সাম্পল লৈছো হে পি প্লান্ট আৰু রাইজোবিয়ামৰ মাজত এটা কি হ'ব মিউচুয়াল এসোসিয়েশন হ'ব এটা সিম্বায়োটিক ৰিলেশনশিপ ক্ৰিয়েট হ'ব যত কি কৰিব রাইজোবিয়ামটোৱে এই যোনটো পি প্লান্ট আছে সেই পি প্লান্টটো কি কৰিব নাইট্ৰেট দিব ঠিক আছে নাইট্ৰেট প্ৰডিউস কৰি দিব আৰু সেই পি প্লান্টটোৱে কি কৰিব সেই রাইজোবিয়ামটো পি প্লান্টৰ ৰাইজোবিয়ামটো কি ৰুটস যিমান থাকে পি প্লান্টৰ সেই ৰুটছৰ ভিতৰত কি থাকে মাজত নডিউলস থাকে ৰুট নডিউলস সেই ৰুট নডিউলসৰ ওচৰত সেই ৰাইজোবিয়ামটো থাকিব পাৰিব that means কি দি আছে হ্যাবিটেট বা নিজৰ এটা
ঘৰ টাইপ দি আছে ৰাইট থাকিবলৈ জাগা দি আছে লগতে সেই পি প্লান্টে কি কৰিছে ৰাইজোবিয়ামটোৰ কাৰণে খানা বনাই দি আছে সো খানা প্লাস ঘৰ দি আছে ৰাইজোবিয়ামটোক আৰু ৰাইজোবিয়ামে কি কৰিছে এমোনিয়াৰ পৰা নাইট্ৰাইটৰ পৰা নাইট্ৰেট বনাই পিনে সেই ৰাইজোবিয়ামটোৱে কি কৰিছে পি প্লান্টটোক দি আছে সো দ্যাট সেই পি প্লান্টটোৱে সয়েল ফাৰ্টাইল সয়েল পায় ফৰ দ্য গ্ৰোথ সো গ্ৰোথটো ভাল হ'ব সো সেই যোনটো এছ'চিয়েচন আছে দুজনে দুজনক কি কৰিছে হেল্প কৰি আছে মিউচুৱেলি সো মিউচুৱেলি হেল্প কৰাৰ কাৰণে দুজনৰে কি কৰিব পাৰি আছে দুজনে সাৰ্ভাইভ কৰিব পাৰি আছে দুজনে জিন্দা থাকিব পাৰি আছে সো দিস ইজ সিম্বায়োটিক ৰিলেশনশিপ সিম্বায়োটিক বুলি যদি মই কও মিউচুৱেল বুলি কৈছো মই মিউচুৱেল ৰিলেশন ঠিক আছে এতিয়া হ'ব তোমালকৰ এক্সাম্পলস কি জুমান কিটা আছে অটোট্ৰফিকত ফটোসিন্থেটিক কেমোসিন্থেটিক প্লাস ইয়াতে সেপ্টোট্ৰপিক প্যাৰাসাইটিক সিম্বায়োটিক এইকেইটা তোমালকৰ হোমৱৰ্ক হ'ব তোমালকে এক্সাম্পলস বোৰ কি কৰিবা নোট কৰিবা কপিত নোট কৰি কিনে ধুনিয়াকে মোক এক্সাম্পলস বোৰ সেন্ড কৰিবা ঠিক আছে এক্সাম্পলস বোৰ মই চাম যে তোমালকে ঠিকে কৰিছা নে নাই সো এই পাঁচটা যিমান কেইটা পঢ়াইছো মই অটোট্ৰপিক হেটেৰোট্ৰপিক সেপ্টোট্ৰপিক প্যাৰাসাইটিক সিম্বায়োটিক এইকেইটা এক্সাম্পলস দুটা দুটা এক্সাম্পলস ইজ এনাফ দুটা এক্সাম্পলস কি কৰিবা তোমালকে পঢ়ি পিনে নোট কৰিবা ধুনিয়াকে তাৰ পিছত কি কৰিম মই এনচিইআৰটি হাইলাইটস যেতিয়া পঢ়াম মই এটা এক্সাম্পলস তোমালক পঢ়াই দিম বাট মই বিচাৰো তোমালকে নোট কৰি লোৱা নিজে ঠিক আছে নিজে নোট কৰিলে তোমালকৰ মনত থাকিব তাৰ পিছত আছে আৰ্কিয়া বেক্টেৰিয়া Okay. So archaea bacteria বুলি মই যেতিয়া কম archaea bacteria মানে মই ডিসকাস কৰিছিলো archaea মানে বহুত পুৰণা ব্যাকটেৰিয়া যোনটো আছে সবতকে প্ৰিমিটিভ আছিল যোনটো কি আছিল সবতকে এডভান্স বুলি কোৱা হয় সো ইয়াতে কি দিছে they live in most extreme environmental conditions এটো ডিসকাস কৰিছিলো মই আগৰ দিনাখনে Note, cell wall structure is different. কিহৰ কাৰণে হিহতে extreme environment বুলি যেতিয়া কৈছো ইয়াতে আছে halophiles. Halophiles মানে কি হয় এই salty areas অক কোৱা হয় halophiles. Thermoacidophiles. Salty areas. Thermoacidophiles ঠিক আছে thermoacidophiles মানে যত বহুত গৰম টেম্পারেচার আছে বাট বহুত এক্সট্রিমলি হাই টেম্পারেচার এরিয়াস যত কি হ'ব পাৰে আমাৰ এই নরমাল অর্গানিজমস বোৰ সার্ভাইভ কৰিব নোৱাৰে বাট এই যিমান আৰ্কিয়া ব্যাকটেৰিয়া বোৰ আছে হিহতে সার্ভাইভ কৰি যায় হ্যাবিটেট কিছুমান আছে কি মাৰ্শি হট স্প্ৰিংস মানে কি একেবাৰে এনেকুৱা এটা ন্যাচাৰালি অকাৰিং পুল যৰ পৰা পানীবোৰ বহুত গৰম পানী ওলাই সো তোমালোকে ভাবিব পাৰে গৰম পানী ইমান গৰম পানী কিবা পাম জানো না পাম বাট এই আৰ্কিয়া ব্যাকটেৰিয়াবোৰ সেই গৰম পানীৰ ভিতৰতো কি থাকে প্ৰেজেন্ট থাকে তাৰ পিছত আছে মিথানোজেন্স মানে কি এই যোনটো এনিমেল দেখিছেনে what is this is a cow so ইয়াতে কি হৈ আছে এই কাউৰ ইন্টেষ্টাইনত ক'ব পাৰা ঠিক আছে এই আৰ্কিয়া ব্যাকটেৰিয়াবোৰ প্ৰেজেন্ট থাকে তাতে কি হয় তাতে সিহতে সাৰ্ভাইভ কৰিব পাৰে গ্ৰো কৰিব পাৰে and main one more point archaea bacteria can grow in anaerobic conditions also সিহতৰ মানে অক্সিজেন নালাগে অক্সিজেন নহলেও অক্সিজেন থাকিলেও ওকে নাথাকিলেও সিহতে কি কৰিব পাৰে সাৰ্ভাইভ কৰিব পাৰে এই যে স্পেশাল এবিলিটিজ বোৰ আছে কিহৰ কাৰণে আছে বিকজ সিহতৰ সেল ওয়াল স্ট্ৰাকচাৰ যোনটো হয় অকনমান ডিফাৰেন্ট হয় অকনমান নরমাল ব্যাকটেৰিয়াতকে সেল ওয়াল স্ট্ৰাকচাৰ বোৰ বেলেগ হয় সো এই যোনটো ৰুমিনেন্ট ঠিক আছে ৰুমিনেন্ট বুলি কিয় কোৱা হৈছে এইবোৰক ৰুমিনেন্ট ডাইজেশন বুলি কিয় কোৱা হয় বিকজ তুমি দেখিবা cow buffalo then goat হিহতে কি কৰে suppose ঘাঁ ঠিক আছে হিহতে ঘাঁ খায় সো ঘাঁ খালে খোৱাৰ পিছত কি কৰে অকনমান কোয়ান্টিটি ঘাঁ ন কি কৰে খোৱাৰ পিছতো আকৌ হিহতে নিজৰ গাটত আনিব পাৰে আনি পিনি সেই ঘাঁ কেটাকে সুবাই থাকা দেখিছা ন গাই এটা suppose এটা cow আছে বা buffalo আছে এনে টাইম পাছৰ কাৰণে এনে থিয়া হৈ যাব বহি আছে সুবাই আছে সো কি সুবাই আছে সেই যোনটো ফুড খাইছিলে হেতুকে আকৌ অকনমান আনি পিনে হিহতে সুবাব পৰা ক্যাপাবিলিটি থাকে সো সেই ক্যাপাবিলিটি থাকা কাৰণে হিহতক কি বুলি কয় ৰুমিনেন্ট বুলি কোৱা হয় সো হিহতৰ এই ইন্টেষ্টাইনত কি প্ৰেজেন্ট থাকে আমাৰ কি প্ৰেজেন্ট থাকে এটো হয় আৰ্কিয়া ব্যাকটেৰিয়া প্ৰেজেন্ট থাকে সো আৰ্কিয়া ব্যাকটেৰিয়া প্ৰেজেন্ট থাকে আৰ্কিয়া ব্যাকটেৰিয়াক মিথানোজেন্স বুলি কিয় কোৱা হৈছে বিকজ হিহতে মিথেন গেছ প্ৰডিউস কৰিব পাৰে ঠিক আছে সো এইখিনি হৈ গল আমাৰ মিথানোজেন্স সো আৰ্কিয়া ব্যাকটেৰিয়া ডিসকাস কৰিলো মই আৰ্কিয়া ব্যাকটেৰিয়াটো অকনমান ইজিলি ডিসকাস কৰিছো বিকজ লাষ্ট ক্লাছত বহুত ডিটেইলছত কৰিছিলো দেন কামস ইউ ব্যাকটেৰিয়া বুলি যেতিয়া কও ইউ মিন্স ট্ৰু ব্যাকটেৰিয়া
ট্ৰু বেক্টেৰিয়া কিয় ট্ৰু বেক্টেৰিয়া কৈছো বিকজ ইটো নৰ্মেল বা নেচাৰেল বেক্টেৰিয়া যোনটো পাও আমি তেনেকুৱা হয় সো ইউ বেক্টেৰিয়াত কি হয় ফাৰ্স্ট আমি পালো সায়ানো বেক্টেৰিয়া বা ব্লু গ্ৰীণ এলগি right so eubacteria mainly eubacteria ki thake example cyanobacteria বা blue green algae কিয় blue green algae কোৱা হৈছে because এই blue green algae বা cyanobacteria দুটা এটাই বস্তু হয় ঠিক আছে দুটা নাম আছে cyanobacteria বা blue green algae ইয়াতে কি প্ৰেজেন্ট থাকে chlorophyll a লগতে কি থাকে phycocyanin chlorophyll a এর কারণে কি হয় গ্ৰীণ কালার হয় phycocyanin এর কারণে ব্লু হয় সো হিয়তক নাম দিয়া হৈছে blue green algae কি প্ৰেজেন্ট থাকে লিখিলো pigments present থাকিব chlorophyll A লগতে থাকিব phycocyanin so chlorophyll A এর কারণে কি হই যায় গ্ৰীণ কালার হই যায় গ্ৰীণ কালার phycocyanin এর কারণে হই যায় is this blue color visible blue color ঠিক আছে সো ইয়াতে তোমালকে দেখিছা সাগে যে এই যোনটো পিকচার আছে এটা পুখুৰীৰ পিকচার হয় যত কি হৈ আছে একেবাৰে পানীবোৰ গ্ৰীনিশ কালার হৈ আছে right so greenish color কিয় হৈ আছে because এই পানীটোত কি আছে বহুত বেছি quantity blue green algae that means cyanobacteria present আছে মানে eubacteria present আছে এটা যোনটো eubacteria বা cyanobacteria present আছে এটো characteristics কি হয় so characteristics বুলি মই যেতিয়া কম that means first আহিব আমাৰ কি first আহি যাব আমাৰ nutrition so nutritionত কি হ'ব photosynthetic bacteria ঠিক আছে first of all photosynthetic habitat jetia kom what do you mean by habitat ki hobo koasun logote flagella aru exist in three forms okay habitat ki hobo habitat water kot poa jay water ot poa jay tar pisot ase flagella yotor da flagella ki thake absent thake ঠিক আছে flagella is absent exist in three forms এইটো এতিয়া কি হয় what do you mean by these exist in three forms first form হল কি আমাৰ first form কি হ'ব first form হ'ব unicellular is this visible unicellular ইয়াতে লিখিছো যে okay it is visible তাৰ পিছত second আমি কলো কি filamentous NCERT দেখিনি directly দিয়া আছে হা and third আমি কলো কি colonial okay so unicellular বুলি যেতিয়া কম when I talk about unicellular bacteria that means the bacteria is made up of single cell অকল এটা cell আছে only single cell is present and that bacteria is what unicellular যেতিয়া মই কম filamentous মানে কি that bacteria is made up of multiple cells বহুত কিটা chain of cells let me make here okay so when I talk about unicellular bacteria let's write here unicellular three forms wait just a minute we know eubacteria is found in three forms right so eubacteria is found in three forms the first form we have is unicellular bacteria first one let us write here it is unicellular bacteria okay I'm not writing about bacteria you need to know what is unicellular so when the bacteria is of single cell this is the supposed bacteria and this is the single cell okol eta cell present ase so this is unicellular bacteria uni that means one okay single cell is present when I'm talking about filamentous
What is filamentous now? Filamentous. Okay. So whenever I will be talking about filamentous bacteria, that means the bacteria is not only one, but it has multiple cells, like 1, 2, 3, 4, 5, 6, 7, and so on. Means this bacteria or this cell is made in a chain-like system. It's looking like a chain, right? So it's a chain-like system. This is known as filamentous bacteria. Then if we talk about third one, that is our colonial. So what is colonial? So whenever we sound colonial, so colonial means what? The first thing which comes to our mind is when we say colonial, that means a colony. So we know that colony cannot be made by only one cell, right? Multiple cells must be there to make a colony. So whenever we have we have houses, right? So whenever I say this is a colony, that means it is not talking about only one particular house, but multiple houses are there, and these houses are making a colony. So whenever I say colonial bacteria, that means what? 1, 2, 3, 4, 5, 6, 7, 8, multiple bacteria are there, and together they are making one colony. They are not present in any chain-like system. They are not attached to each other, but they are very, very close to each other. So this is known as the colonial bacteria. So you can see the differences: unicellular, filamentous, and colonial. So what we are talking about? We are talking about is bacteria. Okay. So let me write here. Bacteria. Okay, bacteria you can understand. So three forms, this bacteria are found in three forms. I have made the three forms, exist in three forms. All right. So this is what? This is the blue-green algae. Blue-green algae. That means cyanobacteria. Cyanobacteria মানে কি হয়? Cyanobacteria is the blue-green algae. কিয় blue-green algae বুলি কোৱা হয়? Because it exists. It have two pigments. That is what? Chlorophyll A and phycocyanin. Chlorophyll A for the green color and phycocyanin for the blue color. All right. After that, moving to the next one, we have cyanobacteria. This cyanobacteria only you have to discuss it in details now. So cyanobacteria, nitrogen fixation. जो nitrogen fixation लिखिसु याते nitrogen fixation. What do you mean by nitrogen fixation? The first thing we have to understand. Nitrogen fixation process to মানে বুজিলে হে আমি কি কৰিব পাৰি তাৰ পিছত এই বস্তুটো আমি পঢ়িব পাৰিম. First thing we have to remember is some cyanobacteria capable of atmospheric nitrogen fixation. This is a very, very important term, atmospheric nitrogen fixation. What is atmospheric nitrogen fixation? Many of you have doubt. So we will be discussing it in a blank slide. What is the topic? That is atmospheric nitrogen fixation, right? So atmospheric nitrogen fixation, the first thing we are going to take is ammonia. This is what? Ammonia. Now what is ammonia? Ammonia formula ki hoy? It is NH3, right? Ammonia is denoted as like this. So where we find ammonia? The first thing, where do we find ammonia? Ammonia is found inside animals, means animals release ammonia when protein is there. The protein is divided or it is broken into amino acids. Okay, then the amino acids turn into amine, and then the amine turns into what? Ammonia. And this ammonia, when the animals die, it mixes up with the soil. So ammonia is found in the soil, but this ammonia is very, very harmful. This ammonia is very harmful, very harmful for plants. Okay. Okay. Done. Now
this nitrogen fixation is also there. Okay, so this ammonia, since it is very harmful for plants, so we have to do something. We have to reduce it into another form so that the plants can use it. Now what will we do? That one microorganism is there, or bacteria is there, Nitrosomonas. What is the name of the bacteria? Nitrosomonas. Wait. Before writing the Nitrosomonas, let me write that this ammonia is transferred into nitrite because it is very harmful. So nitrite, look at transfer hoy. Okay, this nitrite, okay, from ammonia to nitrite, which organism is responsible for this conversion? This is not the same color, let us use different color, that is red. Okay, Nitrosomonas bacteria is present. Nitrosomonas bacteria, okay, one bacteria is there, Nitrosomonas bacteria. Now that bacteria is responsible for conversion of ammonia to nitrite. Then the energy which is reduced or released from before changing from ammonia to nitrite, okay, the energy which is released is used for the food, for making the food by this Nitrosomonas bacteria. Again, nitrite cannot be used directly by plants, so it also has to be changed. So this nitrite is changed into nitrate. All right, nitrite means NO2 minus, nitrate means NO3 minus. All right, so from nitrite to nitrate, another one bacteria is responsible, that is Nitrobacter bacteria. Okay, this Nitrobacter bacteria is responsible for conversion of nitrite to nitrate, NO2 minus to NO3 minus, and this nitrate is very, very helpful for producing the fertility to soil. So plants very easily or very nicely, very smoothly uses this nitrate. Okay, this nitrate is used by plants. Okay, so the thing is that you know that in our atmosphere, because amar prithibikhanot almost around 78% of nitrogen is present, right? N2, nitrogen mane ki hoy, nitrogen or formula ki hoy, nitrogen mane hol N2. এটা এই নাইট্ৰোজেনটো কি হয় 78% তকে বেছি আমাৰ কি আছে পৃথিৱীখনত প্ৰেজেন্ট আছে, এটমস্ফিয়াৰত প্ৰেজেন্ট আছে। এটা এই যোনটো N2 টো প্ৰেজেন্ট আছে, সো কি হ'ব এই N2 আমি কি কৰিব নোৱাৰো যে ইজিলি এবজৰ্ব কৰিব নোৱাৰো, যেনেকৈ আমি অক্সিজেন ব্ৰিথ কৰিছো, অক্সিজেন ললো, তেনেকৈ নাইট্ৰোজেন এনেকুৱা নহয় যে নাইট্ৰোজেন প্ৰেজেন্ট আছে এনেকৈ ব্ৰেথ কৰিলো, নাইট্ৰোজেন মোৰ বডিত পাই গলো, নো, সেই নাইট্ৰোজেনটোক N2 টোক কি কৰিব লাগিব, বেলেগ বেলেগ ফৰ্মত কনভাৰ্ট কৰিব লাগিব, সো দ্যাট আমি সেই নাইট্ৰোজেন বা N2 কি কৰিব পাৰো, ইউজ কৰিব পাৰো নিজৰ কাৰণে, ঠিক আছে। সো প্লান্টছে কি কৰিলে, এমোনিয়া, নাইট্ৰোজেনটো কি কৰিলে, এমোনিয়া ফৰ্মত গল, এমোনিয়াৰ পৰা নাইট্ৰাইট টু নাইট্ৰেট, ঠিক আছে। নাও here I will write one point, that is for Nitrosomonas vector, for Nitrosomonas and Nitrobacter, one point you have to write is the energy released during conversion of ammonia to nitrite is used by Nitrosomonas for making food, okay,
All right. Then second point which we can write is, this is the number 1 point. Number 2 point you can write is the energy released during conversion of ammonia. The energy that is released during conversion of nitrite to nitrate is used by nitrobacter for making food. All right. So these are the 2 points where you can see that why. The first question in your mind that has to become is that why it is necessary for this ammonia. Why is it necessary for ammonia to nitrate? Ammonia, say nitrate. Why it is necessary for the conversion of ammonia to nitrate? The ammonia can also be used by plants or not? So the answer will be that the ammonia is very, very harmful for the plants, but it has to be converted into different form. That is, first ammonia cannot be directly converted to nitrate. Okay, so ammonia needs to be first converted to nitrite. Who will convert this ammonia to nitrite? That is Nitrosomonas bacteria. Then this Nitrosomonas bacteria will convert the nitrite NO2 minus. We will get it. This nitrite or NO2 minus will also not be able by the plants to consume it. So this nitrite will be converted to nitrate NO3 minus by the bacteria Nitrobacter, and this nitrate is very, very, very easily uptaken or used by the plants. All right, so this overall process is known as the atmospheric nitrogen fixation. So I hope that atmospheric nitrogen fixation boli moi jetia kom, that means it's very clear to you now. So whenever we say about cyanobacteria, so nitrogen fixation, right, very clear. So some bacteria, cyanobacteria means, let me use different color, that is cyanobacteria, that means blue-green algae. Blue-green algae, right? Cyanobacteria. Some cyanobacteria are capable of atmospheric nitrogen fixation. Whenever I am saying atmospheric, what do you mean by atmospheric? That means the nitrogen N2 present in our atmosphere. There is 75% of the N2 is present in our atmosphere. So this atmospheric nitrogen formula is what? N2. For what? Atmospheric nitrogen fixation. Now diagram, that is figure 2.2a. A filamentous blue-green algae. We know what is filamentous. Filamentous means, I told you, this like this chain or bead type of. Bead means what, you know? A mala bur je thake. Ami je pindhu mala. Mala bur je thake. সেই মালাবোৰক কি বুলি কয়? বিডস বুলি কোৱা হয়। এটা কি কয়, মতিবোৰক গাঁঠি গাঁঠি পিনে মালা টাইপ বনোৱা হয়। সো সিমিলাৰলি কি হয়, ফিলামেন্টবোৰ চাইছানে মালা টাইপৰ হয়। সো diagram figure 2.2, a filamentous green algae. Okay, ki hoy etur naam ki hoy? Nostoc. This is the nostoc. Labeled parts, duta labeled parts amar tat ase. We will use highlighter. Okay, okay, so amar tat duta parts ase. One is this heterocyst, another one is this mucilaginous sheet, right? Now heterocyst ki hoy? The first thing, what is this heterocyst? A heterocyst to ki kore? This heterocyst is responsible for the nitrogen fixation. This is a nostoc. All the nitrogen fixation which happens is because of this heterocyst. This is very different in structure. Now we have mucilaginous sheet. Now what is mucilaginous sheet? Since I say that we have what? We have this type of beads type of, right, chain type of cells. Now these cells have to get attached, right? So for attaching, one mucilaginous sheet is present, that is what? Waxy type of substance. This is the mucilaginous sheet, and this mucilaginous sheet helps in all the cells to combine and keep together. All right, am I clear? Any doubts? Okay, so this is the
Am I visible now, Neha? Am I visible now? Airport class ahana sile bole. Airport class ahana sile. Airport kora na? YouTube he paise bole airport. Ek second ha, ek second hold kora mane app aru YouTube amar dutate hoy asile. Airport schedule hoise na nai? Airport dekhwa nai niki ebar koason Neha? YouTube ঠিক আছে YouTube কৰাই আছে but appত কৰাই আছে নে appত দেখাই আছে নে Okay, just a minute মই কৈ আছো ৰবা এতিয়া appত পাইছা appত এতিয়া আহি আছে নে এটো কনফার্ম কৰাছোন এবাৰ এতিয়া appত পাইছা নে ক্লাসটো Okay, appত আহিছে ন এতিয়া আহিছে এবাৰ চোৱাচোন আগৰখিনি যে মই পঢ়াইছিলো এই স্লাইডছ বোৰ appত আহিছে নে নাই Is it visible in app এবাৰ চোৱাচোন Just এবাৰ মই কনফার্ম কৰি দিয়া যে appত এইখিনি appত আছে নে নিহা এবাৰ কনফার্ম কৰি দিয়াচোন আগৰ স্লাইডছ বোৰ এইখিনি এই লেকচাৰটোত আজিৰ appত দেখাই আছে নে Okay, যদি appত দেখুৱা নাই I will again do the class tomorrow. Okay, no need to worry. যদি appত দেখুৱা নাই I will again schedule tomorrow. Okay. Oh, দেখাই আছে ন? Okay, fine. Now. Okay, let's not waste the time. আকৌ আমি পঢ়ো কতেছিলো আমি নষ্টকৰ কথা, right? So নষ্টক, this is a নষ্টক মানে কি ইউ ব্যাকটেৰিয়া এটা হয় যোনে কি কৰি আছিল আমাৰ নাইট্ৰজেন ফিক্সেশন কৰি আছিল নাইট্ৰজেন ফিক্সেশন কি আছিল আমি পঢ়িলো অকনমান আগৰ এই স্লাইডটোত কত গল এইটোত right so nitrogen fixation করা এই যোনটো নষ্টক আছে এটো কি হয় ফার্স্ট কৈছে আমাক this is a filamentous means কি এটা cells এনেকে কি হ'ব চেইন টাইপত লাগি থাকিব heterocyst বুলি কৈছে এই heterocyst টো কি হয় this heterocyst is important because this heterocyst performs the nitrogen fixation ঠিক আছে তাৰ পিছত কৈছে mucilaginous sheet so এই বাহিৰত যোনটো sheet আছে this is the mucilaginous sheet which is helpful for keeping all the cells together all right okay ঠিক আছে now এখিনি হৈ গল আমাৰ cyanobacteria কথা cyanobacteria example তাৰ মানে কি পালো মই নষ্টক Then we have economic importance of bacteria. Okay, আমি কি কৰিম লাষ্টত আমি 10 minutes লম যত doubt আছে we will discuss it again. Okay, যদি appত তোমালোকে মিস কৰিছা কোনো no need to worry if you have missed it in app. Okay, all right, it's fine. মই আকৌ after once I wrap up the class মই আকৌ কি কৰিম ভালকে যি doubts আছে তোমালোকে কমেন্ট কৰি যোৱা মই আকৌ বুজাই দিম ঠিক আছে no need to worry একো নাই So, economic importance of bacteria, just my point aru keitaman ase, মই just complete কৰিলো. তাৰ পিছত we will be solving the doubts. Okay, বুজি পালো ঠিক আছে so economic importance of bacteria বুলি যেতিয়া কও so first economic importance of bacteria কি আছে the first thing যে তোমালোকে ভাবিব পাৰা bacteria যেতিয়া আমি কও bacteria তাৰ মানে আমি কি ভাবো যে নেগেটিভ বস্তুবোৰে ভাবো যে bacteria হয় তাৰ মানে কি আমাৰ বেমাৰ কৰিব ৰাইট এটো আমাৰ লস কৰিব আমাৰ হেলথ ইস্যুজ কৰিব so তাৰ পিছতো কি হয় bacteria কিছুমান এনুকা bacteria থাকে যোনবোৰ বহুত বেছি ইউজফুল হয় so কি ইউজেস থাকে আমি আজি ডিসকাস কৰিম economic importance বুলি যেতিয়া কও the first thing is chemosynthetic autotrophic bacteria এটা কি কোৱা আছে economic importance of bacteria uses দিয়া আছে
chemosynthetic autotrophic bacteria. Chemosynthetic কি কৈছিল chemicals use কৰি পিনে majority of heterotrophic bacteria ঠিক আছে এইবোৰ কি হয় chemosynthetic বা autotrophic এইবোৰ কি হয় economic importance বহুত বেছি আছে other uses কি হয় formation of card. Okay, so first thing chemosynthetic autotrophic bacteria hook বা majority of heterotrophic bacteria hook এইবোৰে কি কৰে the first thing they do is nitrogen fixation N2 fixation ত help কৰে নে নাই আমাৰ পঢ়িছিলো নে নাই যে they help in N2 fixation. After that we have other some uses that is formation of card formation কৰে. Okay, when you have to make card যেটা দই বনাব বিচাৰা তেতিয়া কি লাগিব ব্যাকটেৰিয়া লাগিব so you know inoculum মানে বুজি পোৱা নে এতিয়া মোৰ জাস্ট মাইন্ডত আহিল যে inoculum যেটা আমি suppose card বনাব বিচাৰো so আমাৰ মাই কি কৰে suppose card বনোৱা আগত অকনমান দই কি কৰে ৰাখি থৈ দিয়ে কয় যে ঠিক আছে next time যেটা আকৌ দই বনাম কালি এই অকনমান দই লাগিব কিয় লাগিব because সেই দই কিটাত কি আছিল ব্যাকটেৰিয়া প্ৰেজেন্ট আছিল so those are serving as inoculum so সেই দই কিটা যদি আকৌ দি দিও অকনমান কে পুট কৰি দিও আকৌ দই হৈ যাব কিয় হৈ যাব because এটা ব্যাকটেৰিয়া আছে সেই ব্যাকটেৰিয়াবোৰে card ফৰ্মেশনত কি কৰে হেল্প কৰে তাৰ পিছত কৈছে production of antibiotics কি কৰে antibiotics আমাৰ যে জ্বৰ হলে তাৰ পিছত আমাৰ গা বেয়া হলে কি কৰে ডক্টৰে কয় antibiotic খাব লাগিব সো antibiotic বোৰ কি কৰে antibiotic বোৰে সেই ব্যাকটেৰিয়া বেয়া ব্যাকটেৰিয়াবোৰক কিল কৰি দিয়ে fixing nitrogen in legume roots nitrogen fixation কথা পঢ়িছো legumes বুলি যেতিয়া কো peas lentils dali এইবোৰ সব কি হয় আমাৰ legumes so this are the economic importance of bacteria not iman important নহয় বাৰু still অকমান তোমালকে চাই লবা now disease caused Okay, disease caused by bacteria very important এইকেটা কি হয় নিটত আহে সো এইখিনি কি হয় তোমালকে বুজাৰ লগে লগে কি কৰিব লাগিব তোমালকে মুখস্থ কৰিব লাগিব ঠিক আছে only এইখিনি এই disease part টো মই কৈছো disease part টো অকল বুজিলে নহব লগতে কি কৰিব লাগিব একদম মানে on the tips থাকিব লাগিব যেতিয়া diseaseৰ কথা কব বা যেতিয়া pathogenic organism টোৰ কথা কব কোনটো disease cause হৈছে কি disease cause হৈছে কেনেকে হৈছে এটো তোমালকে মনত ৰাখিব লাগিব so the first thing we have disease caused by bacteria can be pathogenic to humans animals and plants so bacteria কি হ'ব পাৰে আমাক বা plants হক বা animals হক ঠিক আছে humans হকো disease তাৰমানে বেমাৰ cause কৰাব পাৰে so first যদি আমি কও কলেৰা কোনে কৰিছিলে কলেৰা ভাইব্ৰিও কলেৰা বুলি যেতিয়া কো ভিব্ৰিও কলেৰা তাৰমানে এই যোনটো কমা শেপ ব্যাকটেৰিয়া এটা আছিল ভিব্ৰিও কলেৰা এইটো কি কৰিছিল এইটো এটা ব্যাকটেৰিয়া হয় যোনে কি কৰে হিউম্যান বিংছক এফেক্ট কৰে কলেৰাত কি হয় হাই জ্বৰ হ'ব বহুত বেছি জ্বৰ হ'ব তাৰ পিছত কি হয় কেনেকে হয় কলেৰা বুলি লেতেৰা পানী এই ৰাস্তা road side foods বোৰ যত কি হয় ঢাকি না ৰাখে তে ধুলি বালি পৰিলে তেনেকে কি হয় আমাৰ কলেৰা হয় কোনটো ব্যাকটেৰিয়া থাকে তেক ভিব্ৰিও কলেৰা টাইফয়েড তাৰপিছত টাইফয়েড নামটো শুনিছা এইটো কি কৰে সালমোনেলা টাইফি very important কোনে কাক কজ কৰে হিউম্যান বিংছক কজ কৰে then we have tuberculosis মানে TB কোনে কৰে very important mycobacterium tuberculosis কাক কৰে humans ক কৰে so TB কি হয় suppose এটা TB patient আছে TB patient জনে যদি কাহে ঠিক আছে বা হাঁচি মাৰে তেতিয়া কি হ'ব যে যিমান কি বুলি কয় যদি হাঁচি মাৰিব তেতিয়া এয়াৰছত কি হ'ব সেই স্পিটিং বোৰ কি হ'ব অকমান যাব ৰাইট সো এই এয়াৰত যে যাব ঠিক আছে সো যদি হেলদি পারসন এটাৰ কন্টাক্টত আহি যায় সো সেই পারসনটো কি হৈ যাব বেমাৰ হৈ যাব বিকজ সেই এয়াৰছত কি থাকিব এটা ব্যাকটেৰিয়াবোৰ আৰামছে ঘূৰি থাকিব সেই ব্যাকটেৰিয়াবোৰ কি হ'ব হেলদি পারসনৰ ভিতৰত যাব এন্ড টিবি কজ কৰিব তাৰ পিছত আছে আমাৰ কি এন্থ্ৰাক্স কি হয় বেচিলাছ এন্থ্ৰাচিছ ঠিক আছে হিউম্যান বিংছ এন্ড ক্যাটল অকল হিউম্যান বিংছকে নহয় লগতে ক্যাটলছকো কৰে তাৰ পিছত সিট্ৰাছ কেনকৰ মানে কি হয় আমাৰ টেঙা লাইক কি কয় অৰেঞ্জ লেমন এইবোৰ কি কয় সিট্ৰাছ বুলি কয় সিট্ৰাছ কেনকৰ কি হয় এটো এনিমেলস বা হিউম্যান বিংছত নহয় এটো কি হ'ব অনলি প্লান্টছত হ'ব কি কোন ব্যাকটেৰিয়া কৰে জেন্থোমোনাছ সিট্ৰি কৰে এটো কি হয় সিট্ৰাছ প্লান্টছত হয় all right so এইখিনি হল diseases caused by bacteria তাৰ পিছত আমাৰ কি আছে তাৰ পিছত আছে reproduction in bacteria so reproduction in bacteria কথা যদি আমি পঢ়ো
Okay, so reproduction in bacteria kotha jodi poru, reproduction jodi ami monera mainly kihor pohi aso ami monera kotha. So monera reproduction jodi pohu, reproduction to ki nohoy iman eta like কি কয় asexually reproduction to বেছি হয়, but sexual reproduction to কি হয় ইয়াতে কম দেখা যায়। কিয় কম দেখা যায় sexual reproduction to? Because ইয়াতে কি হয় male female present নাথাকে, since male আৰু female present নাথাকে, so sperm egg cell এইবোৰ নাথাকিব, so সেই যে complex reproduction process like human beings হওক বেলেগ animals হওক সেইবোৰ present থাকে, এইটো আমাৰ reproduction in bacteria mainly in Monera it is not present, okay? So asexual reproduction বুলি যেতিয়া আমি কম তাৰ মানে কি হ'ব, like asexual reproduction to কেনেকুৱা টাইপত হ'ব এইটো চোৱা। Suppose এটা cell আছে, যেতিয়া এটা cellৰ পৰা, মই asexual reproductionৰ কথা কৈছো দেই, এটা okay, so if I talk about asexual reproduction, so এটা cellৰ পৰা ঠিক আছে ভাঙি পিনে কি হ'ব, দুটা সেল হ'ব, দুটাৰ পৰা চাৰিটা হ'ব, তেতিয়া কি হৈ যাব হেতুক asexual reproduction বুলি কোৱা হয়, ঠিক আছে? ইয়াতে চোৱা, like suppose এইটো এটা সেল হয়, এই সেলটো ভাঙি পিনে কি হৈছে আকৌ দুটা সেল হ'ব, so এইটো actually sexual reproduction হয়, ৰবা asexual টো এনেকুৱা টাইপৰ হ'ব। Suppose this is one cell, এই সেল এটা সেলৰ পৰা কি হৈ আছে, দুটা সেল হৈ আছে, so এইটো কি হ'ব আমাৰ asexual reproduction বুলি কোৱা হয়, ঠিক আছে? just like budding ত যেনেকুৱা হয়, এটা parent cell থাকে, ভাঙি গ'ল, ভাঙি পিনে কি হ'ব দুটা parent cell হৈ গ'ল বা দুটা new organisms জন্ম হৈ গ'ল, so similarly এইটো asexual reproduction হয়। so asexual reproduction, oh this is an asexual reproduction, so কি হৈ আছে চোৱা, এইটো তো কি হৈছে, এটা সেল আছে, এটাৰ পৰা কি হৈছে আৰু এটা ভাঙিলে, এইটো সেল ভাঙি পিনে এইটো কমপ্লিট এটা সেল আছিল, ভাঙিছে, ভাঙি পিনে দুটা সেল হৈ গ'ল, ইয়াতে চোৱা, ইয়াতে সেল ওয়াল আছিল, ইয়াতেও সেল ওয়াল হ'ল, ইয়াতে সেল মেমব্ৰেন আছিল, সেল মেমব্ৰেন হ'ল, ইয়াতে এইখিনি পাৰ ডিএনএ আছিলে, এইখিনি কি হ'ল লাহে লাহে এইখিনিও ডিএনএ, ফাৰ্স্ট কি হ'ব, ফাৰ্স্ট এই asexual reproductionত ফাৰ্স্ট স্টেপ কি হ'ব এইটো জানানে? ফাৰ্স্ট স্টেপ হ'ব যে ডিএনএ যোনটো আছে এইটো কপি হ'ব, ঠিক আছে? এটা সেল আছে, সাপোজ এইটো সেল, এই সেলটোত সাপোজ এই সেলৰ ভিতৰত আছে ডিএনএ, so এই ডিএনএ যোনটো আছে এইটো সাপোজ ডিএনএ মানি লোৱা, এই ডিএনএ টো কি হ'ব আকৌ কপি হোৱা আৰম্ভ কৰিব, ঠিক আছে? কপি হোৱা যে আৰম্ভ কৰিব, কপি হ'ল, এই সেল যোনটো আছে সেল ওয়াল এইটো হ'ল, so এনেকে কি হ'ব দুটা যেতিয়া হ'ব তাৰ মানে দুটা সেল হ'ব, এইটো সেলত যি থাকিব এইটো সেলতো সেম থাকিব, that is asexual reproduction। যেতিয়া আমি কম sexual reproduction, sexual reproductionত actually ব্যাকটেৰিয়া বা মনেৰাত actually কি হয় যে ডিএনএ টো ট্ৰান্সফাৰ হৈ যায় এটা অৰ্গানিজমৰ পৰা আনটো, তেনেকুৱা নহয় যে মেল এণ্ড ফিমেল গ্যামেটস ইনভলভ হ'ব, দেন ফাৰ্টিলাইজেশন ফিউজন হ'ব, ফাৰ্টিলাইজেশন হ'ব, এইবোৰ একো নহয়, ইয়াতে কি হ'ব চোৱা, conjugation, transformation, transduction তিনিটা process থাকে, এই transformation, transduction process টো মই এতিয়া নবুজাও because এতিয়া বুজালে তোমালোকৰ বহুত confusion আহিব, so next যেতিয়া আমি বেলেগ kingdoms বোৰ পঢ়িম তাতে কি হ'ব fungi বা বেলেগ fungi mainly তোমালোকৰ কি পাবা অকমান ডিটেইলছত পাবা, ঠিক আছে? ইয়াতে মনেৰাত ডিটেইলছত নাই, so মই ডিটেইলছত মনেৰাত নপঢ়াও because তোমালোকে এতিয়া কি হৈ যাব, starting হয় একেবাৰে বেস বনি আছে, বেসিক কনসেপ্ট হৈ আছে, so confusion আহিব, so আজি ক্লাছত মেইনলি মই কি পঢ়াম, conjugation টো পঢ়াম, so sexual reproduction ত এইটো মনত ৰাখি দিয়া যে conjugation ত কি হয়, suppose এটা সেল আছে, এটা ডিএনএ আছে, ঠিক আছে? এটা সেল আছে, এই সেলটোৰ পৰা কি হ'ব দুটা আৰু এটা সেল suppose ওচৰত আহিল, ঠিক আছে? দুটা সেল হৈ গ'ল, এই দুটা সেলৰ মাজত কি হ'ব, এনেকুৱা ব্ৰিজ টাইপৰ এটা পাইপ টাইপৰ এটা ফৰ্মেশন হ'ব, বস্তু এইটো কোৱা হয় পাইলাছ, ঠিক আছে? এই পাইলাছৰ থ্ৰু দি কি হ'ব আমাৰ, suppose এইটো জেনেটিক মেটেৰিয়েল হয়, এই জেনেটিক মেটেৰিয়েলটো এই পাইলাছৰ থ্ৰু দি যাব, গৈ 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 কিনে ইয়াতে ইখিনিলৈকে পাব, so এইটো কি হ'ব যে এই জেনেটিক মেটেৰিয়েলটো ট্ৰান্সফাৰ হৈ আছে from one cell to another cell, এই প্ৰসেসটো কি হয় আমাৰ মনেৰাত, এইটো কি বুলি কোৱা হয়, sexual reproduction বুলি কোৱা হয়, এইটো কি প্ৰসেস হয়, conjugation process হয়, ঠিক আছে? so এইখিনি হৈ গ'ল, তাৰ পিছত আছে আমাৰ মাইকোপ্লাজমা বুলি আমি যেতিয়া কওঁ, that means what is mycoplasma? Mycoplasma means what? Mycoplasma is PPLO, so PPLO means what? What is PPLO? Pleuro pneumonia like organisms, okay?
So pleuropneumonia like organisms. So yate characteristics ki diya ase. First thing given is smallest living cells. Whenever you say smallest living cells, very important for NEET, because NEET the question to ahe. So which is the smallest living cell? Name the smallest living cell. Saita option di dibo, tate dibo hoitu mycoplasma, nohole dibo PPLO. So mycoplasma hok ba PPLO hok, both are correct. Mycoplasma mane hol PPLO. PPLO full form ki hoy? Pleuropneumonia like organisms. So mycoplasma ba PPLO ki hoy? Smallest living cells. Entire amar dunia khonot, entire world ot sobotke khoru organism kuntu hobo? Mycoplasma ba PPLO. Then hihotor ki thake? Cell wall thake na na thake? Cell wall leg thake, tar mane absent thakibo cell wall. They can survive without oxygen ba brave. That means jodi oxygen na thakeo anaerobic conditions to ki hobo? Hihote survive kori jay, jinda thakibo pare. They can cause disease in plants and animals. Plants hok ba animals hok hihote bacteria hoy, so ki koribo pare? Disease cause koribo pare. ঠিক আছে? So এইখিনি কি হৈ যাব তোমাৰ? PPL or full form. ঠিক আছে? হৈ গল? So done for today. This class over. So Monera বস্তুটো basic কে আমি cover কৰিলো, তাৰ পিছত আমি কি পাম? তাৰ পিছত আমি পাম কি পাম তাৰ পিছত? তাৰ পিছত আমি পাম কি? তাৰ পিছত আমি কি পাম? তাৰ পিছত আমি পাম NCERT highlights Monera. যে Monera কি কৰিম? কালি NCERT highlights কৰিম. So এতিয়া আমি কি পঢ়িম? এতিয়া আমি কৰিম doubts. ঠিক আছে? So Monera গোটেইখিনি যোনখিনি reproduction লৈকে পঢ়ালো, sorry, PPLO mycoplasma বা PPLO লৈকে পঢ়ালো, এইখিনি লৈকে কিবা ডাউট আছে নেকি? কোনখন স্লাইডত ডাউট আছে কৈ যোৱা, মই বুজাই যাম। ওকে, কৈ যোৱা। মই স্লাইডছ বোৰ দেখাই যাম। Are you present, Neha? Neha, are you present in the class? Kiba doubt ase? You can tell me. We have time. Nutrition or pra jao. Jodi agor class or jua kalir class ho to kiba doubt ase? You can ask me. Jodi kiba doubt ase? Khudha. ঠিক আছে? Jodi tumi appot ahan asile no class 2. Okay, I am showing you the slides. Slide hisabe mok koi jao pariba. Nutrition in bacteria first paisu. Then we have my autotrophic ki hoy, heterotrophic ki hoy, ene eta idea disilu. Tar pisot ami heterotrophic bacteria kotha paisu, saprotrophic, parasitic, symbiotic. Oh yes, one more thing. Chemosynthetic or moi kotha koisu no, I will be explaining you this chemosynthetic. Ei chemosynthetic jot moi nitrogen fixation porhaisu. Ko pohalo nitrogen fixation eto. Iate soa nitrate hok, nitrite hok, ei je eneke je energy bur transfer hoise, energy bur use hoise. He starting or class 2 starting or pra buja nai mane kunkhini tumi class 2 kunkhini pra paisa? Class appot hua nasile no? Okay, I got you. কিন্তু আমাৰ ইয়াতে কিন্তু এপত শিডিউল হোৱা বুলি দেখাইছে, আৰু এপত শিডিউল কেনেকে নহব? মইতো এপত চাই আছো, ক্লাছটো তো মই এপত খুলি ৰাখিছিলো। তুমি যে এপত বিচাৰি পোৱা নাই, মইতো এপত ক্লাছটো চলাই ৰাখিছিলো, মইতো এপতে চাই আছো, মই পাহৰি গৈছো। চোৱা, মোৰ ফোনতো তেতিয়াৰ পৰা চলি আছে, মই তেতিয়াৰ পৰা চাই আছো। তুমি কিয় বিচাৰি পোৱা নাছিলা? ক্লাছটো চলি আছিলে এপত, মোৰ ফোনত চলি আছিলে, মোৰ ফোনত চলাইছে মানে চলি আছে, এইটো অন হৈ আছিলে। Okay, এটা কাম কৰিবা, since তুমি ক্লাছটো বিচাৰি পোৱা নাছিলা, it's okay, fine, একো কোনো কথা নাই, কোনো টেনশন লবলগীয়া বস্তু নহয়, it's fine. এটা কাম কৰা, recorded doubt খুদি আছিলা। Okay, এটা কাম কৰাচোন ইউটিউবত ন, wait, let me go to YouTube then. Wait. কিয় বা তোমাৰ তাতে আহা নাছিল? তোমাৰ কিবা নেটৱৰ্কৰ ইস্যু হৈছে নেকি? মই বুজা নাই, তোমাৰ এইটো বুজিছানে? বিকজ ইয়াতে
নাই এপত হৈছে প্লাস আমি ইউটিউবতো কৰিছো এপতো কৰিছো দুটাতে হৈ আছিল এপতো দেখাই আছিলে বুজিছা এপত হৈ আছিলে মোৰ ফোনত এপত অন হৈ আছিলে মইতো নিজৰ ক্লাছটো চাই আছিলো চাই মই ৰাখিছিলো ফোনটো ওচৰতে চাই আছিলো মই মোৰ ক্লাছ তোমাৰ নেটৱৰ্কৰ ইছ্যু আছিল নেকি কিবা ওকে একো নাই কোনো প্ৰবলেম নাই একো নাই টেনশন লবলগীয়া একো হোৱা নাই ওকে যদি তোমাৰ ষ্টাৰ্ট হোৱা নাছিলে একো নাই সো মই এবাৰ তোমাক ব্ৰিফ আইডিয়া এটা দি দিও সিন্স তুমি নাছিলা উই again have 10 minutes in our hands see নিউট্ৰিশন ইন বেক্টেৰিয়া কথাৰ পৰা আমি ষ্টাৰ্ট কৰিছিলো যোৱাকালি তুমি এতিয়া চোৱা মই এবাৰ ৰাফলি বুজাই যাও ঠিক আছে তাৰ পিছত তোমাৰ যি ডাউটছ থাকিব মই এনচিইআৰটি হাইলাইটছত আহিমে তেতিয়া তুমি পঢ়ি লবা যি ডাউটছ থাকে আজি তুমি ৰেকৰ্ডেড লেকচাৰটো চোৱা ৰেকৰ্ডেড লেকচাৰ চাই পিনে লিখি ৰাখা ডাউটছখিনি এনচিইআৰটি হাইলাইটছ যেতিয়া পঢ়িম উই উইল টক এবাউট ইট ওকে সো ডিফাৰেন্ট শেপছ অফ বেক্টেৰিয়া লৈকে আমি যোৱাকালি পঢ়িছিলো ৰাইট তাৰ পিছত ফাৰ্স্ট মই ষ্টাৰ্ট কৰিছো আজি নিউট্ৰিশন ইন বেক্টেৰিয়াৰ পৰা নিউট্ৰিশন কৈছো অটোট্ৰপিক আছে আৰু হেটেৰোট্ৰপিক আছে অটোট্ৰপিকত দুটা ধৰণৰ হয় এটা হল ফটোসিন্থেটিক এটা হল কেমোসিন্থেটিক ঠিক আছে তুমি জাস্ট এবাৰ মোৰ ভিডিওটো এতিয়া চাই যোৱা একো কমেন্ট নকৰিবা একো লিখা লিখি সব পেন পেন্সিল সব থৈ দিয়া জাস্ট বস্তুটো চাই যোৱা এতিয়া Autotrophic bacteria tate ki photosynthetic aru chemosynthetic paisilu right so photosynthetic photo means what light asile chemosynthetic chemo mane chemicals so photosynthetic ot ki hoy enukwa bacteria june light energy use kore kori pine khana banay chemosynthetic bacteria enukwa bacteria june chemical energy use kori pine khana banay thik ase tar bisot moi yate porhaisilu autotrophic aru heterotrophic junto ami class 6 7 8 ot paisu je what are autotrophic organisms what are heterotrophic organisms so autotrophic organism boli jodi ko amar mind ot প্লান্টছৰ কথা বাট ইয়াতে আমি কি ডিসকাস কৰিছো মনেৰা মিন্স বেক্টেৰিয়াৰ কথা ডিসকাস কৰিছো সো ইয়াতে কি হ'ব আমাৰ বেক্টেৰিয়াৰ কথা পঢ়িম তাৰ পিছত আইছো আমি হেটেৰোট্ৰপিক বেক্টেৰিয়াত আমি তিনিটা টাইপ পাইছো সেপ্ৰোট্ৰপিক parasitic symbiotic so saprotropic মানে জুনে dead and decaying matter থাকে বা dead and decaying matter পৰা খানাবোৰ কি কৰে লয় তাৰ পিছত আছে parasitic জুনে লিভিং অৰ্গানিজমছৰ পৰা খানাবোৰ লয় তাৰ পিছত symbiotic জুনে মিউচুৱেল ৰিলেশনশিপ কৰে কৰি পিনে কি কৰে এজনে এজনক হেল্প কৰি পিনে খানাটো লয় তাৰ পিছত আমি কি পাইছো আৰ্কিয়া বেক্টেৰিয়াৰ কথা মই যোৱাকালি ভালকে পঢ়াই দিছিলো যে বহুত প্ৰিমিটিভ বেক্টেৰিয়া জুনে স্পেশাল বেক্টেৰিয়া বুলি ক'ব পাৰি জুনে এক্সট্ৰিম কন্ডিশনছ বুৰত লাইক বহুত সল্টি এৰিয়াছ হোক হাই টেম্পাৰেচাৰ হোক বা একদমে হট স্প্ৰিংছ হোক হেলোফাইলছ হোক এইবোৰত কি কৰিব পাৰে সাৰ্ভাইভ কৰিব পাৰে তাৰ পিছত আমি ইয়াতে কি পঢ়িছো টাইপছ এণ্ড হ্যাবিটেটছৰ কথা পঢ়িছো ৰুমিনেন্ট ডিসকাশন কৰিছো তাৰ পিছত আমি পাইছো ইউ বেক্টেৰিয়া মানে কি হয় ট্ৰু বেক্টেৰিয়া জুনে কি হয় নৰ্মেল বেক্টেৰিয়া দৰে হয় নৰ্মেল নিউক্লিয়াছ থাকিব যোনটো কি হ'ব একেবাৰে ট্ৰু নিউক্লিয়াছ নহয় য'ত নিউক্লিয়াৰ মেমব্ৰেইন বা অৰ্গেনেলছ বা নিউক্লিয়াছটো মেমব্ৰেইন বা নাথাকে তাৰ পিছত ইউ বেক্টেৰিয়াত কি পাইছো সায়ানোবেক্টেৰিয়া য'ত কি হ'ব সায়ানোবেক্টেৰিয়াৰ ব্লু গ্ৰীণ এলগি বুলিও কোৱা হয় সো সায়ানোবেক্টেৰিয়া বা ব্লু গ্ৰীণ এলগি যোনটো হয় এইটো এটা পিকচাৰ হয় এটা পুখুৰীৰ য'ত কি হৈছে বহুত গ্ৰীণ কালাৰ হৈ আছে ৰাইট গ্ৰীনিশ হৈ আছে কিয় হৈ আছে বিকজ এটা সায়ানোবেক্টেৰিয়া বা ব্লু গ্ৰীণ এলগি প্ৰেজেন্ট আছে সো কিয় ব্লু গ্ৰীণ এলগি বুলি কোৱা হৈছে সায়ানোবেক্টেৰিয়াত বিকজ সায়ানোবেক্টেৰিয়াৰ ভিতৰত পিগমেন্টছ প্ৰেজেন্ট থাকে কি পিগমেন্টছ প্ৰেজেন্ট থাকে ক্লোৰোফিল A plus phycocyanin chlorophyll A বুলি যেতিয়া কম that means it is green in color যেতিয়া phycocyanin present থাকে এই কাৰণে blue in color ঠিক আছে নিউট্ৰিশন ফটোসিন্থেটিক হ'ব হ্যাবিটেট ওয়াটাৰত পোৱা যায় ফ্লেজিলা absent থাকে তাৰ মানে কি হয় হিয়তে ফ্লেজিলা absent থাকে কাৰণে হিয়তে সুইমিং কৰিব নোৱাৰে that's why surfaceত কি কৰে এনে পৰি থাকে exist in three forms to পঢ়িছিলো that is unicellular filamentous and colonial unicellular মানে আছিলে এটা single cell filamentous মানে chain টাইপৰ আমাৰ যে মতিবোৰ বা মালাবোৰ পিনহু এটা মতি গাঠি পিনে মালা বনায় right similarly chain system of filamentous পায় colonial মানে colony টাইপত প্ৰেজেন্ট থাকে যেনেকৈ আমাৰ ঘৰত গলিবোৰত colony থাকে ন এটা দুটা 10টা মান ঘৰ মিলি পিনে এটা colony হয় similarly তেনেকৈ বহুত কেইটা বেক্টেৰিয়া মিলি পিনে colonial হৈছে তাৰ পিছত সায়ানোবেক্টেৰিয়াৰ কথা পঢ়িলো সায়ানোবেক্টেৰিয়া কি হয় নাইট্ৰজেন ফিক্সেশনৰ কথা পঢ়িছো নাইট্ৰজেন ফিক্সেশন ওকে ইয়াতে এটমস্ফেৰিক নাইট্ৰজেন ফিক্সেশন আছিল তাতে কি হয় N2 এটমস্ফেৰিক নাইট্ৰজেন ফিক্সেশন মানে আমাৰ যি দুনিয়াখনত বা এটমস্ফেয়াৰখনত নাইট্ৰজেন ফৰ্ম প্ৰেজেন্ট আছে এটো কি হ'ব N2 ফৰ্মত প্ৰেজেন্ট থাকে নাও N2 ফৰ্মত যে প্ৰেজেন্ট থাকে what is this example this is the নষ্টকৰ এক্সাম্পলৰ পৰা I think তুমি ক্লাছত আছিলা right এইখিনিলৈ কিবা ডাউট আছে কিবা ডাউট আছে এইখিনিলৈকে yes Neha any doubt
ওকে ওকে ঠিক আছে দেন ঠিক আছে এটা কাম কৰা তোমালোকে ৰেকৰ্ডেড ভিডিঅটো চাই লোৱা যিহেতু এপত পোৱা নাই বুলি কৈছা তাৰ পিছত যি থাকিব মই NCERT হাইলাইটস কালি লৈ আনিম ঠিক আছে NCERT হাইলাইটস লৈ আনা পিছত we will discuss with the NCERT highlights যে তাৰ পিছত এটা লাইন বাই লাইন যে ডিসকাস কৰিম সো নাইট্ৰোজেন ফিক্সেশন আৰু কি তোমালোকৰ ডাউটস থাকিব এখিনি নোট কৰি লবা কালি আমি ডিসকাস কৰি লম অলৰাইট সো এপত তোমালোকে ৰেকৰ্ডেড ভিডিঅটো চাই লোৱা দেন ওকে সো লেটস wrap up the class today কালি আমি কি পঢ়িম বায়োলজিক্যাল ক্লাসিফিকেশনৰে মনেৰা টপিকটো কি পঢ়িম আমি কালি NCERT হাইলাইটস ঠিক আছে লাইন বাই লাইন আমি মনেৰা টপিকটো কমপ্লিট কৰি দিম দেন পৰহি আমি প্ৰতিষ্ঠা যাম প্ৰতিষ্ঠা শেষ কৰাৰ পিছত আকৌ NCERT হাইলাইটস পঢ়িম অলৰাইট সো থ্যাংক ইউ ফৰ টুডে কালি আমি আকৌ লগ পাম অলৰাইট